নমস্কাৰ মই কুলজিত আপোনালোকে চাই আছে হেল্পিং আসাম আজি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম SSC CHSL অৰ্থাৎ কম্বাইন্ড হাই সেকেন্ডাৰী লেভেল 2019 কেনেকৈ এপ্লাই কৰিব এইটো হল অফিচিয়েল ওয়েবসাইট যদি আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে তেনেহলে ইয়াত ৰেজিষ্ট্ৰেচন নাম্বাৰটো দিব পাছৱৰ্ডটো দিব ইয়াত ক্যাপচাটো দিব তাৰপিছত লগইন কৰি দিব আৰু যদি আপুনি নতুন ক্যান্ডিডেট তেনেহলে ইয়াত ৰেজিষ্টাৰ নাওত ক্লিক কৰি দিব লাগিব ৰেজিষ্টাৰ নাওত ক্লিক কৰি দিয়াৰ পাছত এনেকুৱা এখন ফৰ্ম আহিব যত বেসিক্স ডিটেইলছ খিনি দিব লাগিব তাৰপিছত এডিশনাল এন্ড কন্টাক্ট ডিটেইলছ দিব লাগিব ইমেইল আইডি ফোন নম্বৰ ইত্যাদি দিব লাগিব তাৰপিছত ফটো আৰু সিগনেচাৰ দি সাবমিট কৰি দিব লাগিব সাবমিট কৰি দিয়াৰ পাছত ৰেজিষ্ট্ৰেচন নাম্বাৰ এটা পাব পাছৱৰ্ড এটা পাব এইটোৰে লগইন কৰিব লাগিব যেটো মোৰ ৰেজিষ্টাৰ কৰা আছে গতিকে মই ৰেজিষ্ট্ৰেচন নাম্বাৰ আৰু পাছৱৰ্ডটো দি লগইন কৰি দিছো লগইন কৰি দিয়াৰ পাছত এনেকুৱা এটা পেজ আহিব যত আপোনালোকে দেখা পাইছে লেটেষ্ট নোটিফিকেশন খিনি দিয়া আছে কম্বাইন্ড হাই সেকেন্ডাৰী 10+2 লেভেল এক্সামিনেশন 2019 স্টার্ট ডেট টু দিয়া আছে 3/12/2019 এপ্লিকেশন এন্ড ডেট টু দিয়া আছে 10/1/2020 এর নোটিফিকেশন খন আছে নোটিফিকেশন খন এর পর ডাউনলোড কৰি লব পাৰিব এইখন হল নোটিফিকেশন খন ইয়াত সম্পূৰ্ণ ডিটেইলছ দিয়া আছে এপ্লাই কৰাৰ আগতে এবাৰ ভালদৰে পঢ়ি চাওক তাৰপিছত এপ্লাই প্ৰিন্ট ইত্যাদি অপচন বিলাক দিয়া আছে তাৰপিছত আগতে যদি কিবা এক্সাম দিছিলে তেতিয়া এপ্লিকেশন হিষ্ট্ৰি মডিফিকেশন ৰেজিষ্ট্ৰেচন ৰিজাল্ট মাৰ্ক ইত্যাদি চাব পাৰিব মই এপ্লাইত ক্লিক কৰিছো এপ্লাই অপচনত ক্লিক কৰাৰ পাছত এনেকুৱা এটা পেজ খোল খাব তাত সম্পূৰ্ণ ডিটেইলছসমূহ দিয়াই থাকিব তাৰ পৰা কেইটামান সিলেক্ট কৰিব লাগিব যেনে ধৰক এক্সামিনেশন সেন্টাৰ টাইপিং টেষ্ট is relaxation to yes বা no কৰিব লাগিব এডুকেশন কোয়ালিফিকেশন তো আপুনি দিব লাগিব তাৰপিছত বাকিখিনি দিয়াই থাকিব তাৰপিছত আই এগ্ৰিড ক্লিক কৰিব লাগিব ক্যাপচাটো ইয়াত দিব আৰু প্ৰিভিউত ক্লিক কৰি দিব কিবা ৰিসেট কৰিব লগি থাকিলে ৰিসেট কৰিব পাৰিব প্ৰিভিউত ক্লিক কৰাৰ পাছত আপোনাৰ এনেদৰে ফৰ্মখন আহি যাব ভালদৰে চেক কৰি যদি কোনো ধৰণৰ এডিট বা মডিফাই নাথাকে তেনেহলে সাবমিট অপচনটোত ক্লিক কৰি দিব সাবমিট কৰি দিয়াৰ পাছত কোনো ধৰণৰ এডিট বা মডিফাই কৰিব নোৱাৰিব এপ্লাই কৰাৰ পাছত ইয়াত প্ৰিন্ট অপচন এটা দিয়া আছে এপ্লিকেশনখন প্ৰিন্ট কৰিব পাৰিব তাৰ পাছত পেমেন্ট অপচন যদি অফলাইন কৰিব বিচাৰে তেনেহলে চালানখন ডাউনলোড কৰিব আৰু যদি অনলাইন কৰিব বিচাৰে তেনেহলে পেমেন্টত ক্লিক কৰি দিব পেমেন্টৰ এমাউন্টটো হ'ব 100 টকা আপোনালোকে যদি অনলাইন কৰিব বিচাৰে তেনেহলে অনলাইনত ক্লিক কৰিব লাগিব যদি অফলাইন কৰিব বিচাৰে তেনেহলে অফলাইন ক্লিক কৰি দিব পাৰিব তাৰপিছত সাবমিট কৰি দিব পেমেন্টত ক্লিক কৰাৰ পাছত যদি আপুনি SBI দ্বাৰা কৰিব বিচাৰে তেনেহলে এনেকুৱা এটা পেজ আহিব এই পেজটোত কনফাৰ্মটো সিলেক্ট কৰি দিব লাগিব কনফাৰ্ম সিলেক্ট কৰাৰ পাছত আপুনি কাৰ্ডৰ ডিটেইলছ দিব লাগিব যদি কাৰ্ড পেমেন্ট কৰিব বিচাৰে কাৰ্ডৰ ডিটেইলছসমূহ ইয়াত ভালদৰে ফিল আপ কৰি দিব আৰু পে অপচনটোত ক্লিক কৰি দিব ইয়াত ইম্পৰ্টেন্ট নোটছ এটা দিয়া আছে যে বেক বটনটো ক্লিক কৰিব নোৱাৰিব ৰিফ্ৰেশটো ক্লিক কৰিব নোৱাৰিব বা উইন্ডোটো ক্লোজ কৰি দিব নোৱাৰিব যেতিয়া ট্ৰানজাকচন প্ৰসেসিং হৈ থাকিব পে অপচনত ক্লিক কৰি দিয়াৰ পাছত আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা OTP যাব আৰু সেই OTPটো ইয়াত দি মেক পেমেন্ট কৰি দিব লাগিব পেমেন্ট কৰি দিয়াৰ পাছত এইটো পেজ আহিছে ইয়াত পেমেন্টটো ফেইল দেখাইছে ইয়াত দেখা পাইছে ই ৰিসিভ এখন আহিছে ই ৰিসিভ খনৰ ট্ৰানজাকচন ষ্টেটাসটো ফেইল বুলি আহিছে তলত লিখা আছে যে 48 ঘণ্টা পাছত পুনৰ চেক কৰিব দিছে